নমস্কাৰ বন্ধুসকল, ভালে আছেনে? আজি আপোনালোকক এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। মোৰ প্ৰত্যেকটো ভিডিঅ'ই বিশেষ বুলিয়েই কওঁ আৰু, কিন্তু আজি এটা নতুন ৰেচিপি আৰু আপোনালোকক দেখাম আজি স্ম'ক ফিছ। স্ম'ক ফিছৰটো বহুত বনোৱাৰ বহুত তৰিকা আছে, কিন্তু মোৰ এটা স্পেচিয়েল তৰিকাইদি মই বনাম আজি। চাই থাকিব ভিডিঅ'টো, বহুত ভাল লাগিব। দৰ্শকসকল, আমি প্ৰথমতে এইভাগে মাছখিনি লৈ ল'ম, ভালকৈ ধুই মেলি। আপুনি যিমান মাছ ল'ব পাৰে আৰু 5-6 পিচমান লৈ ল'ব। তাৰ কাৰণে পাছত লাগিব আপোনালোকে পিঁয়াজ দুটামান এইভাগে পাতলা পাতলাকৈ কাটি ল'ব। তাৰপাছত বিলাহী এটা এইভাগে সৰু টুকুৰা কৰি ল'ব আৰু নেমু এটুকুৰা ল'ব। তাৰপাছত আপুনি কেঁচা জলকীয়া 3টামান এইভাগে দীঘল কাটি ল'ব। আদা সৰু এটুকুৰা এইভাগে খুন্দনাত খুন্দি ল'ব, পটাত দি ল'ব। নহৰু দুটামান ল'ব, 50 ফুটামান নহৰু আৰু 100 গ্ৰামমান 50-75 গ্ৰামমান সৰিয়হ তিয়াই ল'ব। তাৰপিছত এইভাগে খুন্দি ল'ব, নহ'লে পিচি ল'ব পটাত। তাৰপাছত এইফালে হালধি 1 চামুচমান ল'ব, 1.5 চামুচমান, আৰু লাল মিৰ্চ কাশ্মীৰ মিৰ্চটো ল'ব, যিটো জ্বলা মছলাটো, আৰু এনেকৈ নিমখ সোৱাদ অনুযায়ী 1 চামুচমান। আপোনালোকে মাছ ধোৱাৰ পাছত ইয়াত হালধি, আদা যে পিচি থৈছিলোঁ, আদা ইয়াত ওপৰত দি দিব। তাৰপৰা নহৰুখিনি ইয়াৰ ওপৰত দি দিব, আৰু এই সৰিয়হখিনি যে পিচি ৰাখিছিলোঁ এইখিনি ইয়াৰ ওপৰত। তাৰপিছত এই নেমু এটুকুৰা ইয়াত চেপি দিব। মাছৰ লগত পূৰা লগাই দিব, মাছৰ গাত যেন লাগি যায়। কলপাত ল'ব, কলপাত ফইল ব্যৱহাৰ কৰিব, এলুমিনিয়াম ফইল, কিন্তু তাত খোৱাটো বেয়া, সেইকাৰণে মই কলপাত ইউজ কৰিছোঁ। আমি দুটাই ইউজ কৰিছোঁ। কলপাতটো ৰাখিম আৰু বাহিৰত ফইলটো ৰাখিম। প্ৰথমতে এই কলপাতৰ ওপৰত মছলাখিনি ৰাখি ল'ম। তাৰপাছত মাছকেইটা ইপিচ এনেকৈ মছলাখিনি ওপৰতো দি দিব। আৰু ইয়াৰ পাছত আমি কাটি থোৱা এই পিঁয়াজখিনি পাতলা কাটি থৈছিলোঁ যে, সেইখিনি ওপৰত দি দিম।
বিলাহী, ইয়াত বেছি মানে গুড়ি মছলাটো বেলেগ একো ব্যৱহাৰ কৰা নাই, চব এনেকৈ কেঁচা মছলাই ব্যৱহাৰ কৰিছোঁ। ইয়াৰ ওপৰত এনেকৈ ধনিয়া পাতটো দি এতিয়া আমি এইটো বেক কৰি দিওঁ। ইয়াৰ ওপৰত আৰু এখন এলুমিনিয়াম ফইল লগাব লাগিব। চব হেৰি হৈ আছে, সৰু হৈছে। এইভাগে কলৰ ঠাৰি ল'ব, মানে কলৰ চুচটোৱে এইটো ভালকৈ পেকিং কৰি ল'ব। এতিয়া তাৰমানে লুটিয়াওঁতে মানে অসুবিধা নহয়, খোল খাই নাযায়। মানে সুবিধাৰ কাৰণে দিছোঁ আৰু এইটো বস্তু। এতিয়া আমি এইটো জুইৰ ওপৰত দিবগৈ লাগে আৰু এতিয়া পেকেটটো আৰু জুইৰ ওপৰত দিব লাগিব। মানে জুইত এনেকুৱা জাল থকা মানে জালি এখন ৰাখি ল'ব, তাৰ ওপৰত এইটো বস্তুটো ধুনীয়াকৈ ওপৰত ৰাখি দিব আৰু এইভাগে এবাৰ পলিথিন মাৰ্কিং কৰি থাকক আৰু এতিয়া ৰেডি হৈ যাব। আমাৰ স্মক ফিছ ৰেডি। আৰু এতিয়া মানে আধা ঘণ্টামান লাগিলে বস্তুটো কমপ্লিট হ'বৰ কাৰণে, এতিয়া পূৰা হৈ গ'ল। আৰু এতিয়া আমি খাব পাৰোঁ আৰু এতিয়া খুলিম আৰু দেই, চাই থাকিব। দৰ্শকসকল মানে সেই স্মক ফিছটো এতিয়া আনবক্সিং কৰোঁ আৰু চাই থাকিব। দৰ্শকসকল এয়া ৰেডি আমাৰ স্মক ফিছ। দেখিছেনে? কালাৰ দেখিয়ে খাওঁ খাওঁ নিচিনা লাগিছে ন? কালাৰটো কি ধুনীয়া কালাৰ হয়নে? এতিয়া খাবলৈ ৰেডি আৰু আমি এতিয়া ভাত খাওঁ আৰু দৰ্শকসকল। নমস্কাৰ দৰ্শকসকল, আমাৰ স্মক ফিছ ৰেডি। এতিয়া আমি খাম আৰু মানে আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। আৰু নতুন কিবা ৰেচিপি খাবলৈ মন গ'লে মোক কমেণ্টত জনাব, মই বনাব চেষ্টা কৰিম। দৰ্শক এইটো বৰ ধুনীয়া কালাৰ হৈছে, খাই বহুত টেষ্টি। আৰু আপোনালোকৰ ঘৰত বনাব, আশা কৰিলেও বনাব বুলি। ঠিক আছে, বাই বাই। ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব দেই, আৰু লাইক কমেণ্ট চব কৰি দিব, মনটো ভাল লাগিব আৰু তেতিয়া। বাই বাই।